মানুহে কয় সঁচা হৃদয় সম্পূৰ্ণ ভক্তি আৰু সঠিক নিয়মেৰে কৰা প্ৰাৰ্থনা নিশ্চিতভাৱে ভগৱানে শুনে। প্ৰতিজন ব্যক্তিয়ে নিজৰ নিজৰ নিয়ম অনুসৰি ঈশ্বৰক প্ৰাৰ্থনা কৰে, কিন্তু মাত্ৰ কেইজনমান লোকেহে ঈশ্বৰক অনুভৱ কৰিবলৈ সক্ষম হয়। কিয় এনেকুৱা হয়? সকলোৱে ঈশ্বৰক সন্তুষ্ট কৰিবলৈ প্ৰাৰ্থনা কৰে, কিন্তু সকলোৰে প্ৰাৰ্থনা কিয় ভগৱানে গ্ৰহণ নকৰে? প্ৰাৰ্থনা কি? প্ৰাৰ্থনা হ'ল আত্মাক পৰমাত্মাৰ সৈতে উপলব্ধি কৰাৰ আটাইতকৈ সহজ উপায়। কোৱা হয় যে জীৱনৰ উন্নতিৰ বাবেই হওক বা আত্মসন্তুষ্টিৰ বাবেই হওক নিতৌ আমি প্ৰাৰ্থনা কৰোঁ, কিন্তু সত্যটো হ'ল যে বেছিভাগ লোকে দুখৰ সময়তহে ভগৱানক মনত পেলায়, বিপদৰ সময়তহে মানুহে ভগৱানক বিচাৰে। কিন্তু প্ৰাৰ্থনা হৈছে ঐশ্বৰিক শক্তিৰ সংস্পৰ্শলৈ অহাৰ এক মাধ্যম। প্ৰাৰ্থনা হৈছে ঈশ্বৰৰ আগত নিজৰ হৃদয়ৰ কথা কোৱা। প্ৰাৰ্থনাৰ জৰিয়তে এজন ব্যক্তিয়ে নিজৰ বা আনৰ ইচ্ছা পূৰণ কৰিবলৈ চেষ্টা কৰে। তন্ত্ৰ, মন্ত্ৰ, ধ্যান আৰু জপ আদিও প্ৰাৰ্থনাৰ এক ৰূপ। প্ৰাৰ্থনাই সৰু পৰিসৰত কাম কৰে। প্ৰাৰ্থনাৰ বাবেই প্ৰকৃতিৰ পৰিৱৰ্তন ঘটে। বহুতে একে সময়তে কৰা প্ৰাৰ্থনাই অধিক ফল দিয়ে। প্ৰাৰ্থনাৰ শক্তিৰ পৰা নিৰ্গত শক্তিয়ে এজন ব্যক্তিৰ সমগ্ৰ জীৱনত প্ৰভাৱ পেলায়। সেইবাবে কোৱা হয় যে কাৰো ক্ষতিৰ বাবে প্ৰাৰ্থনা কৰা উচিত নহয়। যদিও বহুতে অনুভৱ কৰে যে তেওঁলোকে ভগৱানৰ ওচৰত বহুত প্ৰাৰ্থনা কৰে, কিন্তু তেওঁলোকৰ প্ৰাৰ্থনা শুনা নাই, তথাপিও প্ৰাৰ্থনাৰ শক্তিয়ে বহু সময়ত ঐশ্বৰিক প্ৰভাৱ পেলাব পাৰে। কিন্তু এইটোও সম্ভৱ যে প্ৰাৰ্থনাই প্ৰতিবাৰতে নিজৰ প্ৰভাৱ দেখুৱাব নোৱাৰে। এনে পৰিস্থিতিত ইয়াৰ আঁৰত এনে কিছুমান কাৰণ আছে যিবোৰ বুজাটো গুৰুত্বপূৰ্ণ। প্ৰাৰ্থনা কেতিয়া বিফল হয়? 1 নম্বৰ হৈছে খাদ্য আৰু আচৰণৰ ওপৰত নিয়ন্ত্ৰণ নথকাৰ বাবে প্ৰাৰ্থনা বিফল হয়। 2 নম্বৰ হৈছে পিতৃ মাতৃক সন্মান নকৰাৰ বাবে প্ৰাৰ্থনা বিফল হয়। নিজৰ ক্ষতি হোৱা কাম কৰিলেও প্ৰাৰ্থনা বিফল হয়। আনক দেখুৱাবলৈ কৰা প্ৰাৰ্থনা বিফল হয়। গতিকে যদি আপুনি অনুভৱ কৰে যে আপোনাৰ প্ৰাৰ্থনা ভগৱানে গ্ৰহণ কৰা নাই বা প্ৰাৰ্থনাৰ কোনো ফল পোৱা নাই, তেন্তে সেয়া হ'ব পাৰে যে আপুনি সঠিকভাৱে প্ৰাৰ্থনা কৰা নাই। প্ৰাৰ্থনা কেনেকৈ কৰা উচিত? সঠিকভাৱে কৰা প্ৰাৰ্থনাই জীৱনত ঐশ্বৰিক পৰিৱৰ্তন লৈ আনে। প্ৰাৰ্থনা সহজ আৰু স্পষ্টভাৱে হোৱা উচিত। সহজে কথিত প্ৰাৰ্থনা কৰা উচিত। সদায় শান্ত পৰিৱেশত প্ৰাৰ্থনা কৰিব লাগে। বিশেষকৈ মাজনিশাৰ প্ৰাৰ্থনাই অধিক ফল দিয়ে। সদায় একেটা সময়তে প্ৰাৰ্থনা কৰা উচিত। অযুক্তিকৰভাৱে বা আনৰ ক্ষতিৰ উদ্দেশ্যেৰে প্ৰাৰ্থনা কৰিব নালাগে। এনেদৰে নিয়মিত শুদ্ধ মনেৰে প্ৰাৰ্থনা কৰিলে অৱশ্যেই ফলাফল লাভ কৰিব। যদি আপুনি প্ৰতিদিনে এই নিয়মবোৰ বুজি প্ৰাৰ্থনা কৰে, তেন্তে বিশ্বাস কৰক যে আপোনাৰ প্ৰাৰ্থনা যিয়েই নহওক কিয়, সকলো ধৰণৰ মনোকামনা পূৰ্ণ হ'ব। মাত্ৰ এটা কথা মনত ৰাখিব যে প্ৰাৰ্থনা সদায় নিজৰ বাবে আৰু যুক্তিসংগত হ'ব লাগে, তেতিয়াহে আপোনাৰ প্ৰাৰ্থনা ভগৱানে গ্ৰহণ কৰিব। শিশুৰ মনত প্ৰাৰ্থনাই কিদৰে প্ৰভাৱ পেলায়? গভীৰ বিশ্বাস আৰু একাত্মকতাৰে সৰ্বশক্তিমানজনৰ অন্তৰৰো অন্তৰত হৃদয় স্থাপন কৰি স্বতঃস্ফূৰ্তভাৱে নিজকে সমৰ্পণ কৰি সুখে দুখে আকুতিৰে আবেদন কৰাই হৈছে প্ৰাৰ্থনা। প্ৰাৰ্থনা এক মহান শক্তি। ই মানৱ জীৱনৰ এবিধ কবচ কুণ্ডল। প্ৰাচীন কালৰে পৰাই মহাপুৰুষসকলে প্ৰাৰ্থনাৰ শক্তিক বিশ্বাস কৰি আহিছে আৰু উত্তৰ পুৰুষক সেই শিক্ষা প্ৰদান কৰি আহিছে। তুমি চিত বিতিমূৰ প্ৰৱৰ্তকৰ নাৰায়ণ, তুমি নাথ মই নাথৱন্ত। শৈশৱতে বিদ্যালয়ত আৰু নামঘৰত গধূলি গোসাঁই ঘৰত গোৱা এই প্ৰাৰ্থনাটিয়ে আজিও মোক প্ৰেৰণা যোগায়। প্ৰাৰ্থনাই শিশুৰ চৰিত্ৰ গঠনত আৰু মানসিক উৎকৰ্ষ সাধনত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। একান্ত মনে ভগৱানক কৰা ধ্যানে মনৰ দৃঢ়তা আৰু ধৈৰ্যক শক্তিশালী কৰি তোলে। প্ৰাৰ্থনাৰ ঐশ্বৰিক শক্তিয়ে সন্তানক বেয়া কামৰ পৰা আঁতৰাই ৰাখে। প্ৰাৰ্থনাৰ লগত শিশুক পৰিচয় কৰি দিয়াটো পিতৃ মাতৃ অথবা অভিভাৱকৰ একান্ত কৰ্তব্য। ঈশ্বৰ বিশ্বাসে মানুহৰ চিত্তবৃত্তিক নিয়ন্ত্ৰণ কৰে। চিত্তবৃত্তি নিয়ন্ত্ৰণ নহ'লে মানৱ সত্তা সাৰ্বজনীন হ'ব নোৱাৰে। প্ৰাৰ্থনা এক বিস্ময়কাৰী শক্তি আৰু ইয়াৰ জৰিয়তে মানুহে সুস্বাস্থ্য, আৰোগ্য, মুক্তি আৰু অফুৰন্ত মানসিক শক্তি লাভ কৰিব পাৰে। অত্যাধুনিক প্ৰযুক্তিৰ ব্যৱহাৰ আৰু ব্যস্ততাপূৰ্ণ বৰ্তমানৰ আধুনিক জীৱন যাত্ৰা প্ৰণালীত অভিভাৱকসকলৰ প্ৰাৰ্থনা শক্তিৰ জৰিয়তে ৰিপুসমূহক নিয়ন্ত্ৰণ কৰাৰ বিপৰীতে প্ৰতিযোগিতামূলক ভাৱধাৰাৰে হিংসা আৰু আত্মকেন্দ্ৰিকতা হোৱাহে দেখা যায়। এনে সমাজ ব্যৱস্থাত সুস্থিৰ ঘৰুৱা পৰিৱেশ লাভ কৰিবলৈ আমি প্ৰাৰ্থনাক গুৰুত্ব দিব লাগিব, যাৰ ফলত সন্তানক শাৰীৰিক, মানসিক আৰু আধ্যাত্মিক দিশত উৎকৰ্ষ সাধন কৰিব পাৰিব। গৱেষণাৰ পৰা পোৱা গৈছে যে প্ৰাৰ্থনাৰ সময়ত মানুহৰ হৃদযন্ত্ৰ পৰিচালনা, ৰক্তচাপ আদি নিয়মিতভাৱে চলাচল হয়, মগজুৰ সুস্থিৰতা আহে। প্ৰাৰ্থনাই মনক শান্তভাৱে নিয়ন্ত্ৰণ কৰিব পাৰে। ফলস্বৰূপে ব্যক্তিৰ স্বভাৱ, চৰিত্ৰ আৰু আচৰণৰ ওপৰত ই গভীৰভাৱে প্ৰভাৱিত কৰি তোলে। সেয়েহে বিদ্যালয়সমূহত দিনটোৰ কাৰ্যক্ৰমণিকা আৰম্ভ হোৱাৰ আগতে প্ৰাৰ্থনা কৰা হয়। এই কাৰ্য ছাত্ৰ ছাত্ৰীৰ মন বিনম্ৰ, ধীৰ স্থিৰ কৰাৰ সমান্তৰালকৈ 10 বা 15 মিনিট সময় চকুমুদি অৰ্থাৎ বাহ্যিকতাৰ পৰা দৃষ্টি আঁতৰাই ভক্তিভাৱেৰে একান্ত মনে সৃষ্টিকতাৰ লগত একাত্ম হৈ সুমতি আৰু সুজ্ঞান পাবলৈ কৰা আকুল আহ্বানে আধ্যাত্মিকভাৱে সবল কৰাৰ লগতে ধৈৰ্যশীল আৰু আত্মবিশ্বাসী হ'বলৈ প্ৰেৰণা যোগায়।
প্রার্থনা পবিত্রতার সহ জড়িত। উচিত মনোভাবে করা প্রার্থনার শব্দবর শক্তিয়ে মনোবল আত্মবিশ্বাস বড়োয়ার প্রার্থনার প্রতি অধিক আগ্রহী করে তোলে। পুয়া গধূলি করা প্রার্থনায় ব্যক্তিক বিশেষ মানসিক শক্তি প্রদান করে। জাতির পিতা মহাত্মা গান্ধীয়ে কৈছিল, সকলো প্রাণীরে প্রতি যাতে আমি সদ ব্যবহার করব পারো তার কারণে ঈশ্বরক প্রার্থনা করাতকৈনো আর কি মহান কাম হব পারে। আহক আমি সকলে পুয়া গধূলি ঈশ্বরের ওসর একাত্ম হয়ে প্রার্থনা করো আর সকলোরে মঙ্গল কামনা করো।